কোনে কি অভিযোগ আনিছে সেইটোলৈ চৰকাৰ কথা নহয়। চৰকাৰ আজিৰ তাৰিখত আমি অত্যন্ত চিন্তিত যে অসমত এনেকুৱা এটা ঘটনা হৈছে, কাৰণ আমি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈহে চিন্তিত, বাকী কথালৈ চিন্তিত নহয়। বাকী কোনে কি কৈছে সেইটোলৈ কি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত যাতে সুন্দৰ হ'ব পাৰে, ছাত্ৰ ছাত্ৰীৰ কষ্ট পোৱাৰ কাৰণে আমি মন কষ্ট পাইছোঁ। আমাৰ কথাটো হ'ল যে কেতিয়াবা বিভিন্ন কথাত এনেই কুৱেশ্যন লিখোৱা বুলি ওলাই থাকে। কুৱেশ্যন পেপাৰ এখন দিয়াৰ পিছত এঘণ্টা পিছততো যিকোনো এজন ছাত্ৰ বাহিৰলৈ ওলাই আহি তেওঁ কুৱেশ্যন পেপাৰ কৰে, সেইটোক লিক বুলি নকয়। গতিকে কথাটো হ'ল যে আমাৰ সংবাদ মাধ্যমত কিছুমান তথ্য এনেই ওলাই থাকে, কিন্তু এইবাৰৰ যিখিনি সংবাদ মাধ্যমত তথ্য ওলাইছিল তাক আমি যিখন হাতে লিখা পেপাৰ ওলাইছিল তাৰ লগত আমি যেতিয়া মিলাই চাইছিলোঁ, ক'ৰবাত এই কথাটো মানে একেবাৰে অস্বীকাৰ কৰিব পৰা নাছিল, আৰু সেইকাৰণেই লগালগ আমাৰ চৰকাৰে এনেকুৱা ধৰণৰ পৰীক্ষা পাতিলৈ সিদ্ধান্ত লৈছিল। কিন্তু সকলো পেপাৰত বা নিউজত ওলাই থকা যে সকলো কথা অমুকত লিক হ'ল, অমুকটো এনেকুৱা হ'ল, সেইবিলাক সত্য নহয়। কিন্তু এই কথাটো এইটো ঠিক যে এইবাৰ এখন হাতে লিখা পেপাৰ বজাৰত ঘূৰি আছিল, সেইটো যেতিয়া আমি মিলাই চাইছিলোঁ যে সেইটো মানে মিল আছিলে, গতিকে লগালগ চৰকাৰে কঠোৰ সিদ্ধান্ত লৈ লগালগ থানাৰ পৰা যাতে পেপাৰ ওলাই যাব নোৱাৰে সেই ব্যৱস্থাটো লগালগ কৰিছিল। নহ'লে আমি গম নাপালোহেঁতেন ক'ত পেপাৰটো ওলাই গৈছে, কাৰণ ইমান ডাঙৰ মেচিনেৰে তাত ধৰিবলৈ অসুবিধা। কিন্তু এইবাৰ আমি নিশ্চয়কৈ কালপ্ৰিতক ধৰিব পাৰিম বুলি বিশ্বাস আছে, আমাৰ 100% বিশ্বাস আছে যে এই ব্যৱস্থাটোত বা যিসকল এই গোটেই প্ৰক্ৰিয়াটোত জড়িত হৈ আছিল সেই কালপ্ৰিতসকল নিশ্চয়কৈ ধৰা পৰিব আৰু খুব সোনকালে তেওঁলোকৰ ওপৰত যাতে ব্যৱস্থা ল'ব পাৰি সেই ধৰণৰ পৰিৱেশ আছে। এতিয়ালৈকে তদন্ত শেষ নোহোৱালৈকে কোন ক'ত জড়িত সেইটো কোৱা টান, কিন্তু কথাটো এইটোৱে যে আমি সঠিক সময়ত সংবাদ মাধ্যমকো ধন্যবাদ দিব লাগিব যে আপোনালোকেও দৃষ্টিগোচৰ কৰিলে। হয়তো যদি আমি এই গোটেই ব্যৱস্থাটো ৰাতিয়ে ডিচিশ্যন লৈ থানাতে বস্তুটো ৰখাই নিদিলোহেঁতেন তেতিয়া ক'ৰ পৰা লিক হৈছে সেইটো ওলাবলৈ বহুত কঠিন হ'লহেঁতেন। কিন্তু আমি ৰাতিয়ে যিহেতু থানাতে বস্তুখিনি ৰাখি দিয়াৰ কাৰণে ব্যৱস্থা কৰা হ'ল, গতিকে সেইকাৰণে আমি এতিয়া ওলাব পাৰিম বুলি বিশ্বাস আছে যে এই বস্তুটো ক'ৰ পৰা হৈছে তাক ওলাবলৈ যথেষ্ট সহজ হ'ব। আৰু তাৰোপৰি যি ব্যৱস্থা আমি দেখিছোঁ যে গুগল পে' অনলাইন পে'ৰ জৰিয়তেও এই ধৰণৰ কাম কৰিছে, গতিকে ইয়াত গোটেই ব্যৱস্থাটোত খুব সুন্দৰভাৱে অসম পুলিচ আগবাঢ়িছে আৰু অসম পুলিচে খুব কম দিনৰ ভিতৰত গোটেই তথ্য আনিব পাৰিব আৰু ৰাইজৰ বিশ্বাস নিশ্চয়কৈ আহিব যে চৰকাৰখনে যি ধৰণে কাম কৰিছে সেই কথাটোৰ ওপৰত ৰাইজৰ বিশ্বাস নিশ্চয়।